সভাগার আছে, মেজিকৰ সকলবোৰ মই মাতিছো। ইয়াত প্ৰণৱ ত্যাগ গুৰুৱা বিপ্লৱ, ইয়াৰ মৰিয়লীৰ পৰা আছে মন্দিত, আৰু আমাৰ যিটো ভাল লাগিলে যথেষ্ট আমাৰ আপোনালোকক দেখা পাই পেলাই আৰু এই বহুমূলীয়া সময়কণ দিয়াৰ কাৰণে। এতিয়া বাকীখিনি প্ৰণৱে ক'ব নেকি? আচলতে আমি আমাৰ চিনাকিটো দিয়াটো খুব প্ৰয়োজন। এয়া চিনাকিটো কৰাই দিলে ডিম্পল, এইফালে মই মাইক্ৰফোনটো আগবঢ়াই দিছোঁ। আপোনালোক সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ। পল্লৱী বা আপোনাক, আমাৰ কষ্টিউম ডিজাইন কৰিছে পল্লৱী বা, আৰু বহুত আছে মানে আমাৰ 300 মানৰ গ্ৰুপ এইটো, আৰু চবতকৈ কোৰিঅ'গ্ৰাফি কৰিছিল সচিন দা, সচিন দা মেকআপ কৰিছিল কিশোৰ দা, কিশোৰ দা কৰিছিল তাৰপিছত। আচলতে এই নাটকখনৰ সৃষ্টিটো সকলোৱে জানে, আচলতে এটা আড্ডাৰ পৰা আড্ডাৰ পৰা বহুত কিবা কি হয়।